হেল্ল' ৰাইজসকল, আজি এইটো ভিডিঅ'ত বাইকৰ উইণ্ডশ্বিল্ড এখন মানে কেনেকৈ প্ৰপাৰলি খুৱাব পাৰি আৰু সেইটো দেখাই দিয়ে। এইখন FZS-টো দেখাই দিছোঁ এইখন বাৰু। চ' উইণ্ডশ্বিল্ডখনটো আপোনাৰ অনলাইনতো কিনিব পাৰে, 250 বা 300 পাই যাব। লগতে যদি আপোনাৰ FZS-ত খুৱায় তেতিয়াহ'লে আপোনাৰ FZ ভাৰ্চনটোৰ নাম্বাৰ প্লেটত ক্লেম কিনিব লাগিব এটা। এইটোত আপোনাৰ 50 টকামান পৰি যায় আৰু দুটা আপোনাৰ ক্লেম কৰিব লাগিব। এই দুটা ক্লেম বহুতে মানে মেক্সিমামে এই দুটা ক্লেম নকৰে, তাৰ ফলত উইণ্ডশ্বিল্ডখন মানে ভাইব্ৰেশ্যন হাৱেত যেতিয়া গাড়ীখন হাই স্পীডত থাকিব মানে আগখিনি কঁপি থাকে আৰু উইণ্ডশ্বিল্ডখন কোবাই থাকে। চ' তাৰ কাৰণে এই দুটা ক্লেম দুটা কৰি ল'ব। গোটেইখিনি মিলাই আপোনাৰ ফিটিং চাৰ্জেছ মিলাই টোটেল ধৰক 500 টকাৰ ভিতৰত গোটেইখিনি হৈ যাব আৰু কমপ্লিট।